নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। 27 জানুৱাৰীত অসমৰ 4খন জিলা বন্ধ ঘোষণা কৰা হৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। 27 জানুৱাৰীত বন্ধ হৈ থাকিব অসমৰ 4খন জিলা, আৰু 4খন জিলাতেই বন্ধ ঘোষণা কৰিছে স্থানীয় প্ৰশাসনে। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে বন্ধ হৈ থাকিব 4খন জিলা। কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত বন্ধ ঘোষণা কৰিছে স্থানীয় প্ৰশাসনে। আৰু সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান আৰু বিভিন্ন প্ৰতিষ্ঠানসমূহ বন্ধ হৈ থাকিব বুলি ইতিমধ্যে স্থানীয় প্ৰশাসনে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে 4খন জিলাত স্থানীয় প্ৰশাসনে ইতিমধ্যে বন্ধ ঘোষণা কৰিছে। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে বন্ধ হৈ থাকিব কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰি। আৰু সকলো চৰকাৰী অথবা বেচৰকাৰী কাৰ্যালয় অথবা শিক্ষানুষ্ঠান আৰু বিভিন্ন প্ৰতিষ্ঠানসমূহো বন্ধ হৈ থাকিব বিটিআৰত। আৰু বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে এই বন্ধ ঘোষণা কৰিছে স্থানীয় প্ৰশাসনসমূহে। সকলক 27 জানুৱাৰীত অসমৰ 4খন জিলা বন্ধ ঘোষণা কৰা হৈছে। স্থানীয় জিলা প্ৰশাসনসমূহে তৎপৰতাৰে এই ব্যৱস্থা গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে বন্ধ হৈ থাকিব 4খন জিলা। কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত বন্ধৰ ঘোষণা কৰা হৈছে। আৰু যি সময়ত দেখিবলৈ পোৱা গৈছে 27 জানুৱাৰীত অমিত শ্বাহ আহিব কোকৰাঝাৰলৈ, আৰু সেই সময়তেই কোকৰাঝাৰত বন্ধ ঘোষণা কৰা হৈছে। আৰু বিটিআৰ চুক্তিক লৈ ডাঙৰ অনুষ্ঠান আয়োজন কৰিছে বিটিআৰ প্ৰশাসনে। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত বন্ধৰ ঘোষণা কৰা হৈছে। স্থানীয় প্ৰশাসনসমূহে এই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছে বিশেষভাৱে। চৰকাৰী বেচৰকাৰী বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে শিক্ষানুষ্ঠানসমূহো বন্ধ হৈ থাকিব, আৰু বন্ধ হৈ থাকিব কাৰ্যালয়সমূহো। বন্ধ ঘোষণা কৰা হৈছে অসমৰ 4খন জিলা। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। 4খন জিলাতে স্থানীয় প্ৰশাসনে বন্ধ ঘোষণা কৰিছে। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে বন্ধ হৈ থাকিব 4খন জিলা। কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত ইতিমধ্যে স্থানীয় প্ৰশাসনে বন্ধ ঘোষণা কৰিছে। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহ বন্ধ হৈ থাকিব। শিক্ষানুষ্ঠান আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহ বন্ধ হৈ থাকিব। আৰু বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে ইতিমধ্যে বিটিআৰত অনুষ্ঠিত হ'ব এখন বৃহৎ সভা। বৃহৎ অনুষ্ঠানৰ আয়োজন কৰিছে এতিয়া বিটিআৰবাসীয়ে। কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত বন্ধৰ ঘোষণা কৰি দিয়া হৈছে। আৰু এখন নিৰ্দেশনা পত্ৰ আহি পৰিছে টাইমেটৰ দৰ্শকসকলক। সেই নিৰ্দেশনা পত্ৰখন দেখুৱাওক। স্থানীয় প্ৰশাসনসমূহে ইতিমধ্যে জিলা প্ৰশাসনসমূহে তৎপৰতাৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু বিটিআৰ চুক্তিৰ স্বাক্ষৰ কৰাৰ এটা বছৰ সম্পূৰ্ণ হ'ব 27 জানুৱাৰীত, আৰু তাৰ পাছতেই 27 জানুৱাৰীৰ দিনটো কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰিত বন্ধ ঘোষণা কৰা হৈছে। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান বন্ধ হৈ থাকিব, আৰু সেই দিনটোতে দেখিবলৈ পোৱা গৈছে অমিত শ্বাহ উপস্থিত হ'ব কোকৰাঝাৰত। আৰু যি সময়ত দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী ৰণডংকা বাজি উঠিছে, আৰু সেই সময়তেই দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত হ'ব অসম ভূমিত। আৰু তাৰ মাজতেই 27 জানুৱাৰীত কোকৰাঝাৰত সভা অনুষ্ঠিত কৰিব। বিজেপিৰ সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ লক্ষ্যৰেই
এই সভা কোকৰাঝাৰত অনুষ্ঠিত কৰিব আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে 27 জানুৱাৰীত বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে বন্ধ ঘোষণা কৰা হৈছে অসমৰ 4খনকৈ জিলা তাৰে ভিতৰত আছে কোকৰাঝাৰ বাক্সা চিৰাং আৰু ওদালগুৰি আৰু এটা বছৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল এই সময়তে বিটিআৰ চুক্তি স্বাক্ষৰ হৈছিল আৰু তেনে পৰিপ্ৰেক্ষিতত বিটিআৰ চুক্তি স্বাক্ষৰ হোৱাৰ পাছতেই আনন্দত আত্মহাৰা হৈ পৰিছিল বড়োভূমি ৰাইজ আৰু তেনে পৰিপ্ৰেক্ষিতত এইবাৰ পুনৰবাৰ 27 জানুৱাৰীত কোকৰাঝাৰত বাক্সা চিৰাং আৰু ওদালগুৰিত জিলাৰ প্ৰশাসনে বন্ধ ঘোষণা কৰিছে এই দিনটো উদযাপন কৰিব বিটিআৰ চুক্তিৰ দিন হিচাপে আৰু তাৰ পাছতে এই দিনটোতে উপস্থিত হ'ব কোকৰাঝাৰত দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু 4খন জিলাতে ইতিমধ্যে বন্ধ কৰা হৈছে সকলো ধৰণৰ চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানসমূহ সেই দিনটোত বন্ধ হৈ থাকিব শিক্ষানুষ্ঠানসমূহো সেই দিনটোত বন্ধ হৈ থাকিব কোকৰাঝাৰ বাক্সা চিৰাং আৰু ওদালগুৰিত সকলো ধৰণৰ চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ সমান্তৰালকৈ শিক্ষানুষ্ঠানসমূহো 27 জানুৱাৰী তাৰিখে বন্ধ ঘোষণা কৰা হৈছে ইতিমধ্যে নিৰ্দেশনা পত্ৰ আহি পৰিছে টাইম মিটৰ দৰ্শকসকলক আমি কিছু সময়ৰ পূৰ্বে সেই নিৰ্দেশনা পত্ৰ দেখুৱালোঁ